এদিন দুদিনৰ সমস্যা নহয় অংগনবাদী কৰ্মী সহায়িকাসকলে বছৰ বছৰ ধৰি তেওঁলোকে নিজৰ প্ৰাপ্যখিনি পাবৰ বাবে আন্দোলন কৰি আহিছে তো শেহতীয়াকৈ তেওঁলোকে যি তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকৰ বাবে এটা ভাল খবৰ ওলাব বুলি ভাবি আছিলে ক'তা এতিয়ালৈকে কোনো ধৰণৰ তেওঁলোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত ভালদৰে পদক্ষেপ লোৱা দেখা যোৱা নাই আৰু শেহতীয়াকৈ তেওঁলোকে যি আন্দোলন কৰি আছিলে চচলত আৰু তেওঁলোকে গম পাইছে এই সকলোখিনি কথা আপোনালোকে নিশ্চয় গম পাইছে অৱগত বা এই যি নিৰ্বাচন লোকসভা নিৰ্বাচনৰ বাবে তেওঁলোকে কি সেই আন্দোলন স্থগিত ৰাখিব লগা হ'ল কিন্তু তেওঁলোকৰ সহযোগ আন্দোলন চলিয়েই আছে তো তেওঁলোকে যি তেওঁলোকৰ এই নিৰ্বাচনৰ বাবে স্থগিত ৰাখিলে ত' আগন্তুক দিনত যিহেতু নিৰ্বাচনী প্ৰচাৰৰ সময়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক সোধা হৈছিলে যে অংগনবাদী কৰ্মী সহায়িকাসকলক মাননী বৃদ্ধিৰ এই যি তেওঁলোকে দাবী জনাই আহিছে তেওঁলোকৰ কি হ'ব বৰ্তমান সময়ত তেওঁলোকৰ অৱস্থা কেনেধৰণৰ তেওঁলোকৰ সমস্যা কি হৈছে সেইখিনি ক্ষেত্ৰত মাননী বৃদ্ধি কৰা হ'বনে নহয় তেতিয়া মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্টকৈ ঘোষণা কৰিছিলে যে অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি কৰা হ'ব নিৰ্বাচনৰ পাছতে সকলোখিনি কৰা হ'ব নিৰ্বাচন শেষ হ'ল ভালমান দিন হ'ল এতিয়া আলোচনা ক'ত তো এতিয়া অংগনবাদী কৰ্মী সহায়িকা সন্থাই কিদৰে আগন্তুক দিনত তেওঁলোকে পদক্ষেপ ল'ব সেই যি তেওঁলোকৰ আন্দোলন আন্দোলনে তেওঁলোকে তেওঁলোকৰ বৰ্তি থাকিবনে বা তেওঁলোকৰ যি সমস্যা আছে তেওঁলোকৰ যি তেওঁলোকৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছিলে যে চি আই টিৰ পৰা ওলাই আহি পিনি যদি আলোচনাত বহে তেতিয়া সকলোখিনিৰ ওপৰত অৰ্থাৎ তেওঁলোকৰ মাননী বৃদ্ধিয়ে হওক বা যি সমস্যা আছে সকলোখিনি আলোচনা কৰা হ'ব তেতিয়া আগন্তুক দিনত লক্ষণীয় হ'ব যে তেওঁলোকৰ মাননি বৃদ্ধিৰ ক্ষেত্ৰত তেওঁলোকে আলোচনাত কেনেদৰে কি হয় বা চি আই টিৰ পৰা ওলাই আহে নে নাই বা তেওঁলোকৰ মাননী বৃদ্ধি হ'বনে নহয় মুঠৰ ওপৰত এইটোৱে বিচাৰিছোঁ যে তেওঁলোকে যাতে অংগনবাদী কৰ্মী সহায়িকাসকলে আগন্তুক দিনত কোনো ধৰণৰ তেওঁলোকৰ নিজৰ প্ৰাপ্যখিনি পাবৰ বাবে আন্দোলন কৰিব লগা নহয় কাৰণ কেলৈ আন্দোলনটোৱে শেষ নহয় আন্দোলন কৰিলে সকলো সমস্যা সমাধান নহয় সকলোখিনি সমাধান হ'ব কেতিয়া যেতিয়া নেকি তেওঁলোকৰ সেই সমস্যাবিলাক সকলোৱে বুজাবুজিৰে তেওঁলোকৰ সমস্যাবিলাক সমাধান কৰিবলৈ চেষ্টা কৰিব ত' আগন্তুক দিনত তেওঁলোকৰ সমস্যাখিনি সমাধান হওক মাননি বৃদ্ধি হওক সেইটোৱে বিচাৰিছোঁ সেয়ালৈকে যিয়ে নহওক তেওঁলোকে যি প্ৰপজেল পঠাইছিলে সেই প্ৰপজেলৰ ভিত্তিতে হওক বা আগন্তুক দিনত আলোচনাৰ মাধ্যমেই হওক তো এতিয়া নিৰ্বাচনৰ ফলাফল দিবলৈ বহুত এটা বেছি দিন নাই এতিয়া আশা কৰিছোঁ যে নিৰ্বাচনৰ ফলাফলৰ পিছতে যাতে অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি হয় তেওঁলোকে যিটো বিচাৰিছিলে তেওঁলোকৰ যিয়ে নহওক দহ হাজাৰ বাৰ হাজাৰ পোন্ধৰ হাজাৰ যি অনুসৰি তেওঁলোকৰ মাননী বৃদ্ধিৰ বিষয়ে তেওঁলোকে অৱগত কৰি আছিলে সেইখিনিয়ে যাতে তেওঁলোকৰ অন্য সমস্যাৰ দৰে তেওঁলোকৰ যিসমূহ তেওঁলোকে দাবী আছিলে যেনে ধৰক আপোনালোকৰ অংগনবাদী কেন্দ্ৰসমূহ মডেল অংগনবাদী কেন্দ্ৰভাৱে স্থাপন কৰা অৱসৰ গ্ৰহণ কৰাসকলক যিদৰে একালীন সাহায্য দিয়ে তেনেদৰে সেইখিনি ভাল পদক্ষেপ সুন্দৰ পদক্ষেপ লোৱা গ'ল ঠিক তেনেদৰে অংগনবাদী কৰ্মী সহায়িকাসকলৰ যাতে মাননি বৃদ্ধি হয় সেইটোৱে বিচাৰিছোঁ আগন্তুক যাতে কোনো ধৰণৰ আন্দোলন কৰিব লগা নহয় সেইখিনি কৰিব লগা বহুতে এটা বেমেজালিৰ সৃষ্টি হয় মুঠৰ ওপৰত তেওঁলোকৰ মাননি বৃদ্ধি হওক সেইটোৱে কামনা কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'ৰ বেকগ্ৰাউণ্ডটো চাই কোনো ধৰণৰ বেয়া নাভাবিব যিহেতু গৰম বহুত বেছি পৰিছে সেইবাবে এনেদৰে ভিডিঅ'টো প্ৰস্তুত কৰিবলগা হৈছে তো আজিলেই মানে এটা নতুন ভিডিঅ' লগ পোৱা হয়